নমস্কাৰ। আজি আমাৰ মাজত অসমৰ তিনিগৰাকী বিশিষ্ট ব্যক্তি উপস্থিত আছে। আমাৰ মাজত আছে সাঁথৰি কাকতৰ কাৰ্যবাহী সম্পাদক অতনু ভট্টাচাৰ্য ডাঙৰীয়া, আছাম ছায়েন্স টেকন'লজি এণ্ড এনভাইৰনমেণ্ট কাউন্সিলৰ বিজ্ঞানী ডক্টৰ জয়দীপ বৰুৱা, আৰু অসমৰ শৈক্ষিক জগতত বিশিষ্ট ভূমিকা পালন কৰা বোর্ড অব সেকেন্ডারি এডুকেশন আসামর কার্যবাহী বিষয়া তথা শৈক্ষিক বিষয়া আরতি ভট্টাচার্য বাইদেউ, আমি এই তিনিগৰাকী ব্যক্তিক আমার স্টুডিওলৈ আমন্ত্রণ জানাইছো। আমি এটা বিশেষ কথা আলোচনা কৰিবলৈ, যে আমি সততে দেখা পাও ছাত্র ছাত্রীসকলে গণিতত যি ধরনের বিশেষভাবে মনোনিবেশ কৰিব লাগে, সৰহসংখ্যক ছাত্ৰ ছাত্ৰীয়ে গণিত বিষয়টো সেই ধৰণেৰে অধ্যয়ন নকৰে। ছাত্ৰ ছাত্ৰীসকলৰ নিজৰ দুৰ্বলতা থকাৰ উপৰিও আমি ভাবোঁ ছাত্ৰ ছাত্ৰীসকলক আগ্ৰহী কৰাৰ ক্ষেত্ৰত সমাজ, শিক্ষক আৰু বিদ্যালয়ৰ এটা বিশিষ্ট ভূমিকা আছে। তাৰ লগে লগে আমি যদিও জানো যে আমাৰ সমাজত দুই ধৰণৰ ব্যক্তি আছে, যে এক শ্ৰেণী ব্যক্তি হৈছে যথেষ্ট ধৰণেৰে শিক্ষিত আৰু সম্পদশালী, আৰু এক শ্ৰেণী মানুহ আছে যে তেওঁলোক সেই ধৰণেৰে শিক্ষিত নহয় বা সেই ধৰণেৰে তেওঁলোকে ছাত্ৰ ছাত্ৰীসকলক, তেওঁলোকৰ ল'ৰা ছোৱালীক অৰ্থনৈতিকভাৱে সহায় কৰিব পৰা নাই। গতিকে তেনেকুৱা ধৰণৰ ছাত্ৰ ছাত্ৰীও আমাৰ মাজত আছে। তথাপি আমি ভাবোঁ যে যিহেতু বৰ্তমান ভাৰত চৰকাৰে হওক, অসমৰ চৰকাৰেই হওক, শিক্ষাৰ্থীসকলক বিনামূলীয়াকৈ কিতাপ পত্ৰ যোগান ধৰাৰ ধৰণেৰে বিভিন্ন ধৰণৰ সা সুবিধা আগবঢ়াইছে, এটা এখন সমাজকামী ৰাষ্ট্ৰৰ যি কৰ্তব্য কৰিবলৈ গৈ আছে, গতিকে আমি ভাবোঁ শিক্ষাৰ্থীয়ে গণিত বিষয়টো ভালকৈ শিকাৰ ক্ষেত্ৰত শিক্ষকসকলৰ আৰু বিদ্যালয়ৰো এটা বিশিষ্ট ভূমিকা আছে। গতিকে আমাৰ মাজত থকা অতনু ভট্টাচাৰ্য ডাঙৰীয়া, তেখেত আগত কালত এখন বিদ্যালয়ৰ তেখেত শিক্ষক আছিলে, পৰৱৰ্তী পৰ্যায়ত সাঁথৰি আলোচনীৰ তেখেত কাৰ্যবাহী সম্পাদক হ'ল। মই তেখেতে আগৰ কালত কৰা শিক্ষকৰ অভিজ্ঞতাৰে এটা কথা মই তেখেতক সুধিব বিচাৰিছোঁ, যে শিক্ষাৰ্থীসকলক গণিত বিষয়টো আমোদজনক কৰি তোলাৰ ক্ষেত্ৰত বা গণিত বিষয়টো বোধগম্য হোৱাৰ ক্ষেত্ৰত শিক্ষকজনে কেনেকুৱা ধৰণৰ ভূমিকা পালন কৰিব পাৰে, বা গণিত ভীতিটো হোৱাৰ ক্ষেত্ৰত শিক্ষকজনৰ ভূমিকা আছে নেকি, এই সম্পৰ্কত মই অকণমান ভট্টাচাৰ্য ডাঙৰীয়াক সুধিব বিচাৰিছোঁ। হয়, মই ক'ব খুজিছোঁ যে গণিত বিষয়টো যিজন শিক্ষকৰ দায়িত্বত থাকিব কোনো এখন বিদ্যালয়ত, সেই গণিতৰ শিক্ষকগৰাকীয়ে প্ৰথম কথাটো হ'ল তেখেত নিজেই গণিত বিষয়টো ভাল পাব লাগিব। যদিও এই কথাষাৰ এটা সাধাৰণীকৰণ কৰি ক'ব পাৰি যে সকলো বিষয়ৰ শিক্ষকে তেওঁৰ নিজৰ বিষয়টো ভাল পাব লাগিব, কিন্তু আমাৰ সমস্যাটো ক'ত আৰম্ভ হয়, বহুত ক্ষেত্ৰত আমি মন কৰিব স্কুলত, মহাবিদ্যালয়, বিশ্ববিদ্যালয়ত একোজন অধ্যাপক, সাহিত্যৰ অধ্যাপকে সাহিত্যৰ খবৰ নাৰাখে, তেওঁলোকে কেৱল চিলেবাছখন যি বিষয় আছে সেইকেইটা পাঠ্যক্ৰম, সেইকেইটা প্ৰশ্নত তেওঁলোকে থাকে। বহুত, মই সকলোৰে কথা কোৱা নাই, তেনেকুৱা হোৱাৰ ফলত কি হয়, তেওঁলোকে বিষয়টোৰ অকল কেইটামান নিৰ্দিষ্ট কথা আৰু বেছি স্পেচিফিকেলি ক'বলৈ গ'লে পৰীক্ষাকেন্দ্ৰিক কথা কিছুমানহে তেওঁলোকে আলোচনা কৰে, তেওঁলোকে নিজে সেইখিনি খবৰহে ৰাখে, বিষয় তেওঁলোকে ভাল নাপায়, মানে নম্বৰটো পোৱাৰ ক্ষেত্ৰতহে কৰিব লাগে, অৰ্থাৎ বিষয়টো তেওঁলোকে ভাল নাপায়। সাহিত্যৰ অধ্যাপক কিন্তু তেওঁ সাহিত্যৰ খবৰ নাৰাখে, সেই কথাষাৰ আমি নিজেই গম পাই আছোঁ। গতিকে একেটা কথা গণিতৰ ক্ষেত্ৰত যেতিয়া হয়, তেতিয়া আপুনি পৰিস্থিতি আৰু বেছি ভয়ংকৰ। তেখেত গণিতৰ শিক্ষক কিন্তু গণিতৰ খবৰ নাৰাখে, গণিতৰ বিষয়ে তেওঁ আন এখনো কিতাপ নপঢ়ে। মোৰ অভিজ্ঞতাত মই নিজে, যেতিয়া মই যিহেতু গণিতৰ শিক্ষক আছিলোঁ আৰু মই 20 বছৰৰ অধিক কাল মই শিক্ষকতা কৰিছোঁ, মই বিষয়টো ভাল পাইছিলোঁ আৰু এতিয়াও ভাল পাওঁ। ভাল পাইছিলোঁ কাৰণে বা ভাল পাওঁ কাৰণে এতিয়াও গণিতৰ অন্যান্য যিবিলাক কিতাপৰ লগত আমাৰ পাঠ্যক্ৰমৰ কোনো সম্পৰ্ক নাই তেনেকুৱা কিতাপ আমি মই বিচাৰি পঢ়োঁ, আৰু সেই কথাটো শিক্ষকসকলৰ থাকিব লাগিব, নিজেই প্ৰথমতে গণিত ভাল পাব লাগিব। আপুনি যথেষ্ট তাৎপৰ্যপূৰ্ণভাৱে কথাখিনি কৈছে, যে আমি এতিয়া যিটো নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক, নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্কতো এই কথাটো উল্লেখ কৰা হৈছে যে যদিও আমি গণিতত ধৰক সকলো বিষয়তে আমি শ্ৰেণীত যেতিয়া পাঠদান কৰা হয় আমি 1 ঘণ্টাৰ সময় এটা ৰাখোঁ বা 45 মিনিটৰ সময় ৰাখোঁ, এতিয়া নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্কত এটা কথা কৈছে যে এজন শিক্ষকে পঢ়াওঁতে তেওঁ এখন নিৰ্দিষ্ট কিতাপ
পঢ়িয়েই যে ছাত্ৰ ছাত্ৰীক পঢ়াব লাগিব সেই কথাটো নহয়। গতিকে তেওঁ বেলেগ বেলেগ ধৰণৰ কিতাপৰ পৰাও তেওঁ সমল লৈ পেলাই ছাত্ৰ ছাত্ৰীক পঢ়াব লাগে। এতিয়া যদি যুক্তিগতভাৱে কোৱা যায় যে এজন শিক্ষকে তেওঁৰ ছিলেবাছটো শেষ কৰিব লাগিব বছৰটোৰ বছৰিকা পৰীক্ষাৰ আগতে, এতিয়া বহু সময়ত হয় কি সেই ছিলেবাছটো শেষ কৰিবলৈ যোৱাৰ খাতিৰতে শিক্ষকজনে পঢ়ায়। কিন্তু আমি ভাবিছোঁ যে নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্কত বিভিন্ন পাঠ্যপুথিৰ সহায়ত পঢ়ুৱাবলৈ যিটো আবেদন জনাইছে, অনুৰোধ জনাইছে, তাৰ তাৎপৰ্যপূৰ্ণ কথা চাগে এইটো যে শিক্ষকজনে নিজে বিভিন্ন, আপুনি কোৱাৰ কথাৰ ওপৰত ভিত্তি কৰি কৈছোঁ যে বিভিন্ন ধৰণৰ কিতাপৰ পঢ়ি তেওঁ নিজে এজন সেই বিষয়ৰ অভিজ্ঞ ব্যক্তি হৈ কোনখিনি কোনখন কিতাপৰ কোনখিনি কথাই শিক্ষাৰ্থীক মনোগ্ৰাহী কৰিব পাৰে সেই কথাখিনি বেছিকৈ জানি পেলাই, আমাৰ যিহেতু সমাজত এটা কালচাৰেল ডাইভাৰ্চিটি আছে, ধৰক গাঁও অঞ্চলৰ ছাত্ৰ ছাত্ৰীক আপুনি যি ধৰণেৰে বুজাব, নগৰ অঞ্চলৰ ছাত্ৰ ছাত্ৰীক বুজোৱাৰ ক্ষেত্ৰত কথাটো অলপ বেলেগ হ'ব, বা আমাৰ যিহেতু এটা বিভিন্ন ধৰণৰ সমাজখন বিভিন্ন জাতি জনগোষ্ঠীৰে জড়িত, হয়তো কোনোবা এটা জনগোষ্ঠীত এটা উদাহৰণ দিওঁতে সেইটো উদাহৰণে যি ধৰণে কাম কৰিব অন্য এটাত হয়তো সেইটো কাম নকৰিব। গতিকে শিক্ষকজনে নিজক সেই ধৰণেৰে তেওঁক ৰিচোৰ্চফুল এজন ব্যক্তি হোৱাৰ ক্ষেত্ৰত চাগে এন চি এফে সেই কথাটো কৈছে হয় শিক্ষকজনৰ ক্ষেত্ৰত। হয় গতিকে মই আপোনাৰ কথাটোৰ আগ ধৰিয়ে মই আজি আমাৰ মাজত থকা জয়দীপ বৰুৱা ডাঙৰীয়াক সুধিব বিচাৰিছোঁ যে ধৰক অন্যান্য বিষয়ত দেখিছোঁ যে প্ৰজেক্ট কৰাৰ ক্ষেত্ৰত যে ৰসায়ন বিজ্ঞানৰ প্ৰজেক্ট কৰে বা পদাৰ্থ বিজ্ঞানৰ প্ৰজেক্ট কৰে, আপুনি যিহেতু এই এছটেকৰ লগত জড়িত, শিক্ষাৰ্থীসকলে যি ধৰণৰ প্ৰজেক্টবিলাক কৰি আছে আমাৰ অসমত, আমাৰ শিক্ষকসকলে ছাত্ৰ ছাত্ৰীসকলক গণিতৰ প্ৰজেক্ট কৰাৰ ক্ষেত্ৰত কি ধৰণেৰে আগবঢ়াই নিব পাৰিছে, আপুনি যদি এটা পাৰ্চেণ্টেজৰ ভিত্তিত যে কিমান ধৰণৰ শিক্ষকে গণিতৰ প্ৰজেক্ট কৰিবলৈ আগ্ৰহী বা ছাত্ৰ ছাত্ৰীৰ আগ্ৰহী, এই ধৰণৰ আপুনি অকণমান কিবা খবৰ দিব পাৰে নেকি? এইখিনিতে মই এটা কথা ক'ব বিচাৰিছোঁ, আচলতে আপুনি এটা খুব ভাল বিষয়ে প্ৰসংগ উত্থাপন কৰিছে যে আমি আজিকালি বিদ্যালয়ত বাইদেউ বেছি ভালকৈ জানিব যে সমাজ অধ্যয়নৰ কাৰণে আমি ল'ৰা ছোৱালীক প্ৰজেক্ট কৰিব দিওঁ, বিজ্ঞানৰ কাৰণে দিওঁ, অসমীয়াৰ প্ৰকল্প দিয়ে, হিন্দীৰ প্ৰকল্প দিয়ে, ইংৰাজীৰ প্ৰকল্প কৰিব দিয়ে কিছুমান স্কুলত, কিন্তু গণিতৰ প্ৰকল্প মই নাজানো কম্পালচৰি হয়নে নহয়, বাইদেউ মোতকৈ বেছি ভালকৈ জানিব। এতিয়া কিন্তু গণিতৰ প্ৰকল্প কৰিলে কি কৰিব তেওঁলোকে? এতিয়া আমাৰ মই যিটো কাৰ্যসূচীৰ লগত জড়িত শিশু বিজ্ঞান সমাৰোহ, তাত পোনপটীয়াকৈ ল'ৰা ছোৱালীয়ে গণিতৰ প্ৰকল্প বুলি নকৰে, কিন্তু তাৰ মাজত আমি কৰোঁ কি স্কুলৰ ল'ৰা ছোৱালীবিলাকক যেতিয়া যায় তাৰ পৰিসংখ্যাৰ তেওঁলোকক এটা শিক্ষা তাত হয়, কেনেকৈ পৰিসংখ্যাৰ যোগেদি এটা কিছুমান আমি সমাজত ঘটি থকা কিছুমান ঘটনা আমি এষ্টাব্লিছ কৰিব প্ৰতিষ্ঠা কৰিব পাৰোঁ। গতিকে বহুত সৰু সৰু ল'ৰা ছোৱালী, আনকি আমি 10-17 বছৰৰ ল'ৰা ছোৱালী অন্তৰত এতিয়াই দেখিছোঁ, তেনেকুৱা ল'ৰা ছোৱালীবিলাকে দেখিছোঁ 10-11 বছৰীয়া ল'ৰা ছোৱালীয়ে অন্তত এখন পাই ডায়েগ্ৰামৰ যোগেদি এটা বস্তু উপস্থাপন কৰিব জনা হৈছে। গতিকে তেওঁলোকে কয় কি 3-4 মাহৰ প্ৰকল্প কৰোঁতে তেওঁলোকে ক্ষেত্ৰভিত্তিক কিছুমান অধ্যয়নো কৰিলে, তাৰ পৰা তথ্যখিনিৰ পৰা তেওঁলোকে পাই ডায়েগ্ৰাম বনাবলৈ শিকিছে, বাৰ ডায়েগ্ৰাম বনাবলৈ শিকিছে, তাৰ ফলত হৈছে কি তেওঁলোকে সেইবিলাক পিছত কিতাপত পঢ়িব, কিন্তু দেখাদেখি তাৰ প্ৰয়োগবিলাক তেওঁলোকে হৈছে। এতিয়া আমাৰ শিক্ষকসকলৰ প্ৰতি মোৰ এইটোৱে অনুৰোধ থাকে যে তেওঁলোকে ল'ৰা ছোৱালীক যেতিয়া অংক শিকাব ব্যৱহাৰিক দিশটোৰ প্ৰতি লৈ যাব লাগে, এই বস্তুটো নকৰাৰ কাৰণে হৈছে কি তেওঁলোকে অংক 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 এটা বিষয় হিচাপে লৈ আছে, সেইটো যে আমাৰ বাস্তৱ জীৱনত যে তাত কিমান প্ৰয়োগ আছে। আৰু মই ভাবিছোঁ সেইকাৰণে গণিত বিষয়কো তেনেকুৱা প্ৰকল্প আমি কিছুমান বাস্তৱ জীৱনৰ অভিজ্ঞতাৰ লগত সংযোজিত কৰি যে কিছুমান প্ৰকল্প কৰিবলৈ দিব পাৰোঁ, তেতিয়া ল'ৰা ছোৱালীবিলাকে বহুত কথা শিকিব। মই এইখিনিতে এটা উদাহৰণ দিওঁ, মই যেতিয়া প্ৰি ইউনিভাৰ্চিটি পঢ়ি আছিলোঁ, মই এগৰাকী সোণামৰুদ্দিনৰ শিক্ষকৰ তাত টিউশ্যন লৈছিলোঁ অংকৰ। আমাৰ সকলোৱে জানো যে আমাৰ সোণামৰুদ্দিনৰ শিক্ষক শিৱপ্ৰসাদ গোস্বাৰ, তেতিয়া তেখেত ৰিটায়াৰ, তেখেতক মই সদায় নমস্কাৰ কৰোঁ, তেখেতৰ নিচিনা ভাল এজন গণিতৰ শিক্ষক পোৱাটো যথেষ্ট টান। ধেমালি মাছলৈ তেখেতৰ মাজতে কয় যে তহঁতি জ্যামিতি টান, ত্ৰিকোণমিতি টান পাৱ, জ্যামিতি টান পাৱ, গৰুৱেও জ্যামিতি বুজি পায়। কেনেকৈ বুজি পায়? এখন খেতিপথাৰৰ মাজে গৰু মেলি দিলি, গধূলি যেতিয়া খেতিপথাৰৰ মাজেদি গৰুটো তহঁতৰ ঘৰলৈ আহিব, সি ঘূৰি পেলাই কেতিয়া একদম পোনে পোনে আহিব, তাৰমানে সিও জানে যে ত্ৰিভুজৰ দুটা বাহুৰ যোগফল এটা বহুতকৈ বেছি।
ইমান সুন্দৰকৈ কথাখিনি কৈ দিয়ে যে শর্টেজ ডিস্টেন্স কেনেকৈ ল'ব লাগে কেনেকৈ ল'ব লাগে গৰুৱে বুজি পায় তাৰ কিয় বুজি নাপাবি এই কথাবিলাক তাৰমানে এই ৰিয়েল লাইফ চিটুৱেশ্যনৰ লগত তাৰমানে পথাৰৰ গৰু চৰাৰ লগতো আমি গণিতটো আনিব পাৰোঁ হয় আমাৰ আজিকালি পাঠ্যক্ৰমৰ বুজাৰ কথাটো সকলোৱে কয় শিক্ষকসকলেও সেইটো কাৰণেই কয় যে ইমান যদি আমি বাহিৰত লৈ যাওঁ ল'ৰা ছোৱালী পঢ়ি কোৰ্চ শেষ কৰিব নোৱাৰোঁ কিন্তু তাৰ মাজতে মই ভাবোঁ যে সৰহ অন্ততঃ সপ্তাহত এদিন নহ'লেও মাহত এদিন বা দুদিন যদি তেওঁলোকক তেওঁলোকে শিকা বস্তুখিনি যদি আমি বাস্তৱ জীৱনৰ লগত সম্পৰ্কিত কৰিব পাৰোঁ দ্বিতীয় কথাটো হ'ল শিক্ষকগৰাকীয়ে ল'ৰা ছোৱালীক গণিতৰ অনুশীলন কৰাটো একদম একদম গণিতৰ অনুশীলন বাহিৰে একো নাই আৰু কৰিবই লাগিব দিনটোত অন্ততঃ 15 মিনিট হ'লেও তেওঁ অংক কৰিব লাগিব ভাল ছাত্ৰ হ'ব লাগিলে সেইটো মানে আমি আমাৰ ইয়াত থকা আটাইকেইজনে আমি জানো আমি কেনেকৈ অংক শিকিছিলোঁ তাৰ বাহিৰে মই ভাবোঁ বেলেগ কোনো অপশ্যন নাই কিন্তু প্ৰকল্প ইয়েছ মই সদায় কওঁ যে প্ৰকল্পৰ মাধ্যমেদি শিকাটো তাৰমানে হাতে কামে যিটো আমি বিজ্ঞান শিকা বুলি কওঁ হাতে কামে গণিত শিকা জ্যামিতিটো জ্যামিতি আৰু গণিত এতিয়া আমি 3 স্কোৱাৰ বুলি ক'লোঁ 3 স্কোৱাৰ মানে 3 চবেই 9 বুলি লিখি দিয়ে কিন্তু তাৰ সেই স্কোৱাৰৰ প্ৰয়োগটো যে এটা বৰ্গক্ষেত্ৰৰ কথাত কৰিব পাৰোঁ আমাৰ এই এখন বেৰত কেইটা বৰ্গত ভাগ কৰিব পাৰি সেইটো যদি আৰম্ভ কৰি দিওঁ তেতিয়াহ'লে কিন্তু সেই 3 স্কোৱাৰ বা 4 স্কোৱাৰ বা 5 স্কোৱাৰৰ অৰ্থটো সি ব্যৱহাৰিক জীৱনত বুজি পাব তেতিয়া চাব বিজ্ঞানৰ যিটো বিজ্ঞানৰ মজা বুলি যিটো কওঁ অংকৰ মজা সেই অংকৰ মজাটো তেওঁলোকে পাব সেই মজাটো আনিব লাগিব তাৰমানে ভাল মই মাজতে কম কৈছোঁ ভাল শিক্ষকৰ কথাষাৰ তেখেতে যে উলিয়াইছে ভাল শিক্ষক ভাল শিক্ষক পাবলৈ যে টান যে আচলতে কেৱল বিষয়টো জানিলেই নহয় শিক্ষকগৰাকীয়ে ছাত্ৰ ছাত্ৰীৰ মনটোও জানিব লাগিব একাডেমিকেলি এজন শিক্ষকৰ নিজৰ কেৰিয়াৰটো সাংঘাতিক ভাল হ'লে তেওঁ ভাল শিক্ষক নহ'বও পাৰে ইয়াৰ কাৰণটো হ'ল তেখেতে সেই মনস্তত্বটো বুজি নাপায় ল'ৰা ছোৱালীৰ আৰু ল'ৰা ছোৱালীৰ মনস্তত্ব বুজিবলৈ হ'লে অকণমান যদি সম্ভৱ হয় ব্যক্তিগতভাৱে তেওঁ জানিব লাগিব যে এইজন ছাত্ৰই এইখিনি কথাত পিছপৰি আছে বা তেওঁ এইকাৰণেহে বুজি পোৱা নাই বুজি নোপোৱাৰ কোন এটা গণিতৰ এটা কাৰণটো গণিতৰ বিভিন্ন দিশৰ মাজত এইখিনি কথা বুজি নোপোৱাৰ কাৰণটো কি সেই কথাষাৰ বুজি নাপা বুজি পাবলৈ হ'লে তেওঁ নিজেও অকণমান এজন বেয়া ছাত্ৰৰ সমস্যাটো কি তেওঁ জানিব লাগিব কিন্তু তাৰ বিপৰীত তেওঁ যদি এনেকুৱা ধৰণৰ মেধাৱী হয় মেধাৱী শব্দটো মই ঊৰ্ধগমৰ ভিতৰত ৰাখিছোঁ যদি এনেকুৱা ধৰণৰ মেধাৱী হয় যে তেওঁৰ কেৰিয়াৰটো সাংঘাতিক ভাল তেওঁৰ নিজৰ কেৰিয়াৰ থ্ৰুত তেওঁ ভাল ৰিজাল্ট কৰি গৈছে তেওঁ এই সমস্যাবোৰ তেওঁ নাজানে আৰু তেওঁ সেই নম্বৰবিলাক পাইছে যিবিলাক নম্বৰে এজন মানুহ প্ৰতিপন্ন কৰে মেধাৱী বুলি তেওঁ সেইধৰণে মেধাৱী সেইকাৰণে মই ঊৰ্ধগমাভিত ৰাখিছিলোঁ কিন্তু মই সেইকাৰণে ঊৰ্ধগমাটো যেতিয়া তাৰ পৰা আঁতৰাই দিম মই মেধাৱী সেইসকল শিক্ষকক ক'ম যিসকলে নিজৰ কেৰিয়াৰত তেওঁলোকৰ নম্বৰ কম থাকিব পাৰে কিন্তু তেওঁলোকে গণিত বুজিও পায় গণিত ভাল পায় লগতে গণিতৰ লগতে তেওঁলোকে ছাত্ৰ ছাত্ৰীৰ কিয় নুবুজে সেই কথাটোও জানে হয় হয় গতিকে আপুনি বৰ তাৎপৰ্যপূৰ্ণ গোটেই কথাখিনি খুব তাৎপৰ্যপূৰ্ণ এতিয়া এই গোটেই কথাখিনিৰ লগত আমাৰ মাজত থকা আৰতি বাইদেউ আজি উৰেটো জীৱন শিক্ষকতাৰ লগত জড়িত থাকিলে বা পাঠ্যক্ৰম প্ৰস্তুত কৰা প্ৰশ্নকাকত কটা আৰু শিক্ষকৰ প্ৰশিক্ষণৰ লগত জড়িত সেৱাৰ বিষয়া হিচাপে এতিয়া বাইদেউ যিহেতু আজি অৱসৰ লৈছে চাকৰিত থকা হ'লে হয়তো বহুত কথা ক'বলৈ টান আজি যিহেতু অৱসৰ লৈছে আমাৰ অসমত বাৰু ধৰক আপুনিতো দেখিলে বিভিন্ন শিক্ষক দেখিলে এই যে আমাৰ জয়দেৱ বৰুৱা ডাঙৰীয়াও ক'লে যে প্ৰকল্পবিলাক কৰাৰ ক্ষেত্ৰত এতিয়া আমাৰ পাঠ্যক্ৰমত আছে 10 নম্বৰ আমি দিওঁ এটা প্ৰেক্টিকেল মেথামেটিক্স প্ৰেক্টিকেল বুলি আপুনি সেই মেথামেটিক্স প্ৰেক্টিকেলত শিক্ষকসকলে গণিতৰ প্ৰকল্প কৰোঁতে তেওঁলোকে সঁচাকৈ পাল মাৰে নেকি বা তেওঁলোকে যি ধৰণেৰে কৰিব লাগে সেই ধৰণে কৰা নাই নেকি আপুনি যিহেতু অসমৰ গোটেইবিলাক বিদ্যালয় বা শিক্ষকক আপোনালোকে আপুনি প্ৰায়ে পাইছে অকণমান এই কথাটোত অকণমান আপুনি আলোকপাত কৰিলে সকলোৰে ভাল হ'ব NCF 2005 যেতিয়া গৈছিলোঁ তৈয়াৰ কৰোঁতে পাঠ্যক্ৰম তৈয়াৰ কৰোঁতে তেতিয়া মানে তাত এটা কথা আলোচনা কৰিছিল যে ছাত্ৰসকলক আমি শ্ৰেণীকক্ষত আবদ্ধ নাৰাখি অকণমান বাহিৰলৈ উলিয়াই নিব লাগে অৰ্থাৎ শ্ৰেণীকক্ষত যিখিনি জ্ঞান অৰ্জন কৰে ভুলে শুদ্ধ সেইখিনি যদি বাহিৰত নি পেলায় অৰ্থাৎ তেওঁ দৈনন্দিন জীৱনত ব্যৱহাৰ কৰিবলৈ তেতিয়াহে তেওঁ বোধগম্য হয় এতিয়া আমাৰ শিক্ষকসকলে কৰে কি সেইখিনিলে নাযায়গৈ পাঠ্যপুথি যি আছে আপুনি ঠিকেই কৈছে যে স্কোৱাৰ বুলি কওঁতে যে এটা স্কোৱাৰৰ লগত সম্পৰ্ক A+B হোল স্কোৱাৰটো আমি দেখুৱাই দিওঁ যে এনেকৈ কৰা বা যিটো চকৰ বাকচ আছে সেই বাকচটো তৈয়াৰ কৰিবলৈ সিটো আয়তীয় ঘনক বা ঘনক বস্তুটো সি এনেই কৈ থাকিলে বুজি নাপায় ছাত্ৰই বুজি নাপায় সেইটো যদি তেওঁ বনাবলৈ শিকাই দিয়ে কাগজ এখন লৈ পেলাই
তেওঁলোকে তৎক্ষণাতে বুজি পাব, তাৰ অৰ্থটোও বুজি পাব। এতিয়া শিক্ষকসকলে তাৰমানে যেতিয়া প্ৰজেক্ট এটা কৰিবলৈ যাওঁতে বা শ্ৰেণীকক্ষত সোমাওঁতে তিনিটা কথা তেওঁলোকে মনত ৰাখিব লাগে, যে আজি তেওঁ কি শিকাব বা কেনেকৈ শিকাব, তাৰপিছত কিয় শিকাব, আমাৰ কিয় শিকাবটো আমাৰ কোৱা নহয়। সেইকাৰণে তেওঁলোকে বাস্তৱ জীৱনৰ লগত গণিতটো একেবাৰে বেলেগ, সেইটো পাঠ্যপুথি হয়তো কেনেকৈ শিকাব সেইটোও তেওঁলোকে খুব বেছি অনুশীলন নকৰে। কি শিকাব, কি শিকাব, তাৰমানে কি শিকাবটো তেওঁ পূৰ্বজ্ঞানো পৰীক্ষা নকৰে, তেওঁ ল'ৰাটোৱে কিমান জানে, কিমানখিনি জানে সেইখিনিৰ ওপৰতো নিৰ্ভৰ নকৰে। তাৰ চিধা চিধি কিতাপত যি আছে সেইটোকে আলোচনা কৰিবলৈ আৰম্ভ কৰি দিয়ে, তাত কোনো ৰস নাই। তাত বাস্তৱ জীৱনত এতিয়া শ্ৰেণীকক্ষত সোমাওঁতে শ্ৰেণীকক্ষতে গোটেই গণিতটো সোমাই আছে, সকলো বস্তুৱে সোমাই আছে, তাতে গোটেইখিনি বস্তু তেওঁ বাস্তৱ জীৱনৰ লগত মিলাই সেই কথাখিনি পাঠটো আৰম্ভ কৰিব পাৰে। কিন্তু চিধাই গৈ পেলাই যদি লেচনটো আজি তহঁতৰ কি আছে বুলি পেলাই যদি আৰম্ভ কৰি দিয়ে, তেতিয়াহ'লে ছাত্ৰ ছাত্ৰী সেইটো টান পোৱাটো স্বাভাৱিক। সৰু ল'ৰা ছোৱালী আমোদ নাপায়, সিহঁতে গল্প কৰিলে ভাল পায়, কিবা আনন্দদায়ক হাঁহি উঠা কথা এটা, হাঁহি উঠা কথা এটা কৰি পেলাই তেওঁ সেই গণিতটো আৰম্ভ কৰি দিব পাৰে। কিন্তু আমাৰ শিক্ষকসকলক সেইকাৰণে কিন্তু তেওঁ অধ্যয়ন লাগিব, তেওঁ প্ৰস্তুতি লাগিব, তেওঁ সেইখিনি নকৰে। তেওঁ চিধাই এনেই শিক্ষকৰ সদায়ে প্ৰত্যেক দিনে পাঠ ছাত্ৰ ছাত্ৰীক পঢ়ুৱায়, কিন্তু সদায় আগত তেওঁ অনুশীলন এটা কৰি আহিব লাগে, কিন্তু সেই অনুশীলনটো তেওঁলোকে নকৰে। এতিয়া কেনেকৈ শিকাব, পদ্ধতি আছে কিছুমান, সেই পদ্ধতি টিচাৰ্চ মেথড ইজ আ বেষ্ট মেথড, কিন্তু তেওঁ সেই পদ্ধতিটোৱে কৰোঁতে কৰোঁতে বুজি পাব। আপোনালোকে কৈছে যে ছাত্ৰ মনোবিজ্ঞানটো বুজি পাব লাগে, তেওঁ হাৰ্ট স্পটটো ক'ত আছে, তেওঁ কোনখিনি বস্তু দশমিকৰ যোগ বিয়োগ কৰোঁতে ক'ত ভুলটো তেওঁ কৰে, পূৰণ কৰোঁতে ক'ত দশমিকটো ক'ত দিবলৈ তেওঁ নাজানে, কিন্তু সেই স্পটটো তেওঁ উলিয়াই ল'ব লাগিব, শিক্ষকজনে উলিয়াব পাৰিব লাগিব। শিক্ষাৰ্থীৰ দুৰ্বলতা কোনখিনি, দুৰ্বলতাটো আছে সেই দুৰ্বলতাটো উলিয়াব পাৰিব লাগিব। আৰু কিয় শিকাব, এই কথাটো আমাৰ কোনো শিক্ষক আমি বহুত ধৰণে কওঁ, প্ৰশিক্ষণত যায়, প্ৰশিক্ষণত যায় মানে যাব লগাৰ কাৰণে জোৰ দিয়ে, ইনস্পেক্টৰে যাবলৈ কয় কাৰণে যায়, কিন্তু তাত তেওঁলোকৰ হয়তো স্বামী শিকোঁতে বহি থাকে দুই চাৰিজনৰ বাহিৰে, আৰু বাকীখিনিয়ে গৈ পেলাই তেওঁলোকে বিদ্যালয়তো গৈ পেলাই সেইখিনি কেতিয়াও প্ৰয়োগ নকৰে, কাৰণ সেইটো অভিজ্ঞতা মোৰ যথেষ্ট আছে। সেইটো বাইদেউ গণিত বুলি নহয় যিকোনো বিষয়ে শেষত গৈ তেওঁলোকে বিদ্যালয়ত সেইটো প্ৰয়োগ নকৰে। মই বি এড কলেজতো মই কাম কৰিছিলোঁ, তেতিয়াও মই দেখিছোঁ যে শিক্ষকসকলক তেওঁলোকে যেতিয়া গণিতটো পঢ়োৱা হয় যে মেথডটো শিকোৱা হয়, এটা গণিত দিয়া হয় যে অংকটো তোমাৰ কি মেথডত তুমি ছাত্ৰ শিকাবা, তেওঁ যেতিয়া গণিতটোৱেই নাজানে কৰিব, সেইটো কি মেথডটো তেওঁ কেনেকৈ ব্যৱহাৰ কৰিব। সেইকাৰণে শিক্ষকসকলৰ অধ্যয়নটো অতি মাত্ৰাই বেছিভাগ ক্ষেত্ৰত গণিতটো এনেকুৱা হয় কিতাপত দিয়া উদাহৰণটো বৰ্ডত কৰি দিয়ে আৰু এতিয়া বাকীখিনি অংক নিজে কৰো। আৰু এটা কথা, এতিয়া পঢ়াইছে জ্যামিতি বিশেষকে যুক্তি থকা এ বি চি এটা ত্ৰিভুজ, তেওঁ এ বি চি নিলিখি পি কিউ আৰ টো লিখিব পাৰে, এ বি চি লিখি থকাৰ কাৰণে তেওঁলোকে হয় কি সেই মুখস্থ কৰিব, মই ইফালে হয়তো পৰীক্ষা বহীটো দেখিছোঁ, মেট্ৰিক পৰীক্ষা ড্ৰয়িংটো নাই, এ বি চি ত্ৰিভুজ নাই, ছবিটো নাই, কিন্তু এ বি চিয়ে লিখি আছে। এতিয়া মই ট্ৰেইনিংবিলাকত কৈছোঁ যে এটা ত্ৰিভুজৰ এডাল বাহু বহাই দিয়া, কিতাপত আছে এডাল বাহু বহাই দিয়া, কেলে আপুনি সেইডাল বাহু বহাই দি পেলাই বহী কোণটো কোণটো দেখুৱাই দিয়ক না, সেইটো তেতিয়া বহী কোণৰ কনচেপ্টটো আহি যাব তেওঁ, গতিকে কনচেপ্টটো তেওঁলোকৰ নাহে, মুখস্থ কৰে। এতিয়া বাইদেউ, এতিয়া ধৰক এই গোটেই বস্তুখিনি আমি দেখিছোঁ যে বৰ্তমান যিটো সামাজিক ব্যৱস্থা, আজি শিক্ষাৰ্থীয়ে, আমি অসমৰ শিক্ষাৰ্থীৰ কথা কোৱা নাই, সৰ্বভাৰতীয় পৰ্যায়ত আমি দেখিছোঁ আজি বহু আগশাৰীৰ অনুষ্ঠানত এজন ছাত্ৰৰ টেবুলত কিতাপ নাপায়, হয়তো বুক ৰিডাৰ এটা আছে, বুক ৰিডাৰটোত তেওঁ বহুত কিতাপ সোমাই আছে, বুক ৰিডাৰটোৰ পৰা তেওঁ কিতাপ পঢ়ে। মই কথাটো এই প্ৰসংগতে কৈছোঁ যে আমাৰ যিহেতু আজি বিভিন্ন ধৰণৰ আহিলা উপলব্ধ, যে ছাত্ৰ ছাত্ৰীক আমি আজি গুৱাহাটী মহানগৰৰ এজন ছাত্ৰক বা এটা গ্ৰুপ ষ্টুডেণ্টৰ এটা গ্ৰুপক আমি বাহিৰলৈ লৈ গৈ দেখুওৱাৰ ক্ষেত্ৰত অসুবিধা হ'ব পাৰে, কিন্তু আমি যদি তথ্য প্ৰযুক্তিৰ সহায় লৈ কম্পিউটাৰৰ জৰিয়তে, প্ৰজেক্টৰৰ জৰিয়তে আমি গণিতৰ ব্যৱহাৰটো কি ধৰণেৰে হয়, আজি হয়তো আমি বহুত মানুহে ক্ৰিকেট খেলি আছোঁ, বহুত মানুহে ক্ৰিকেট চাওঁ, যে ক্ৰিকেটত গণিতটো কেনেকৈ আছে, আমি প'ল' খেলোঁ, প'ল' খেলত খেলত গণিত সোমাই আছে নেকি, কেৰম খেলোঁ, কেৰম খেলত গণিত সোমাই আছে নেকি, যে আমি এতিয়া বিভিন্ন শিক্ষাৰ্থীয়ে
গান বাজনা করে, এই গানত তাল মান এই গোটেই বস্তুবিলাক জড়িত হয়ে আছে। গতিকে আমি গণমাধ্যমৰ এগৰাকী ব্যক্তি অতনু ভট্টাচাৰ্যী, আপুনি বাৰু গণমাধ্যমে গণিত বা অন্যান্য ধৰণৰ বিজ্ঞান জনপ্ৰিয়কৰণৰ ক্ষেত্ৰত আমি যিটো ICT এনেবল্ড এডুকেশ্যন বুলি আমি কৈ থাকোঁ, যে আমি দেখিছোঁ সমাজখনত এতিয়া আমাৰ বিভিন্ন ধৰণৰ ঋণাত্মক ঘটনা ঘটি থাকে, চাইবাৰ ক্ৰাইম হৈ থাকে, কম্পিউটাৰ গুগল এইবিলাক ছাত্ৰ ছাত্ৰীয়ে বিভিন্ন ধৰণেৰে বেয়া ধৰণেৰে ব্যৱহাৰ কৰে। আমি যদি সামাজিকভাৱে এই বস্তুবিলাক কি ধৰণেৰে শিক্ষাৰ্থীৰ ধনাত্মক দিশত অৱদান দিব পাৰে সেই খবৰবিলাক যদি আমি গণমাধ্যমৰ যোগেদি আমি দিব পাৰোঁ, তেনেকুৱা ধৰণৰ গণমাধ্যমে কিবা ব্যৱস্থা লৈছে নেকি বা ল'ব পাৰে নেকি? নিশ্চয় পাৰে আৰু ইতিমধ্যেই আছে, কাৰণ আজি এই আমি মোবাইল ফোনৰ জৰিয়তে আমি যে আমি দেখি থাকে ল'ৰা ছোৱালীবিলাকে মোবাইল ফোন অনবৰতে হাতত লৈ পেলাই পিটিকি থাকে, কিন্তু মোবাইল ফোনত তেওঁলোকে ইউটিউবত যে গান শুনে বা চিনেমা এখন চায় নাইবা তেওঁলোকে আৰু ভিডিঅ' গেম কিছুমান খেলে, সেই একেটা মোবাইলৰ একেটা হেণ্ডছেটতেই তেওঁলোকে বিচাৰিলেই মাত্ৰ আঙুলি কেইটামান টেপা মাৰিলেই কিছুমান অংকৰ কিছুমান হাতৰ পায়, মেথমেটিকেল ৰিডলছ কিছুমান পায়। সেই কথাবিলাক বৰ ইণ্টাৰেষ্টিং ৰূপত তাত ইউটিউবত ইতিমধ্যে আপলোড কৰাই আছে, কেৱল টেপাটো মাৰিলেই হ'ল। কিন্তু সামাজিক যিটো ব্যৱস্থা, সেই ব্যৱস্থাটোৱে তেওঁলোকক এনেকুৱা এখন বেলেগ এখন পৃথিৱীলৈ প্ৰলোভিত কৰিছে য'ত তেওঁলোকে সেই কথাবোৰ থাকিলেও তেওঁলোকে চাব খোজা নাই, তেওঁলোকে চাব খুজিছে আনফালে, তেওঁলোকৰ দৃষ্টি আনফালে। কিন্তু বস্তুবোৰ নথকা নহয়, গণমাধ্যম ইমান এটা ষ্ট্ৰং এটা প্লেটফৰ্ম, আৰু বিশেষকৈ এই ইউটিউবৰ কথাটোৱে কৈছোঁ। ইউটিউবত মই অলপ দিনৰ আগতে মই ইউটিউবত কিছুমান অংকৰ হাতৰ দেখিছিলোঁ, তাত কিছুমান সুন্দৰ কথা আছে, আৰু কেনেকৈ 2+2 সমান 4 নহয় 5 হ'ব পাৰে নেকি, এনেকুৱা এটা প্ৰশ্নবোধকেৰে এটা ইউটিউবৰ এটা সৰু 3 মিনিটৰ এটা ভিডিঅ' দিছে। তেতিয়া 2+2 সমান যে 5 নহয় এইটো কথা সাধাৰণ মানুহেও জানে, গণিতৰ বিষয়ে বিশেষ জ্ঞান নথকা মানুহেও জানে, কিন্তু 5 হ'ব পৰাকৈ তেওঁলোকে এটা গণিত সাজি উলিয়াইছে। এতিয়া সেইটো এটা বৰ আমোদজনক কথা, কেনেকৈ 5 হয়, ভুলটো ক'ত আছে, ভুলটো ক'ত আছে সেই কথাটো উলিয়াব লাগে। গতিকে এই ভুল এটা উলিয়াবলৈ যিটো মানে আমাক যে অকণমান আমাৰ পৰা যেটা বস্তু বিচাৰিছে সেইখিনি ধৈৰ্যৰে আমি যদি আমাৰ যদি এপ্ৰ'চ কৰোঁ, আমাৰ সেই এটিটিউডটো দৰকাৰ যে আমি আৰু অকল গণিত বুলিয়েই নহয়, আচলতে গণিতৰ এই মনটো ডেভেলপ হয় বহুত আগৰ পৰা। সেই যে আমি সৰুতে সাঁথৰ শুনিছিলোঁ, আমাক যে সাঁথৰ সুধিছিল কোনোবাই যে সাঁথৰ এটা কৈছিল উত্তৰটো লাগে, তাত প্ৰত্যক্ষভাৱে তাত অংক নাথাকিবও পাৰে, যেনে ধৰক নাও এখনেৰে মানুহ এজনে ছাগলী পাণ আৰু বাঘ আনিব লাগে, পাৰ কৰিব লাগে, কিন্তু একেলগে তিনিটাক আনিব নোৱাৰে, কেনেকৈ আনিলে সুকলমে আনিব পাৰিব সেই এটা সাঁথৰ আছিল, তাত অংক নাছিল। কিন্তু এই ধৰণৰ যিবিলাক প্ৰশ্ন সাঁথৰ, এইবিলাকে মানুহৰ এটা মেথমেটিকেল ব্ৰেইন ডেভেলপ কৰে, মানসিক বিকাশত সহায় কৰে। গতিকে সৰু ল'ৰা ছোৱালীক অভিভাৱকে সেইখিনি কথা সেইবোৰ কৰিব লাগে, বন্ধু বান্ধৱৰ মাজত এইবিলাক কথা আলোচনা হ'ব লাগে, আৰু তেনেকৈ এটা পৰিৱেশ আৰু হয়। আৰু সেই মেথমেটিক্সৰ বুলি ব্ৰেইনো এটা বেলেগে নাই, আচলতে IQ বুলি কথা এটা অকল অংকৰ কাৰণে বুলিতো হ'ব নোৱাৰে, মানে এই খবৰবিলাক আমি বিভিন্ন মাধ্যমৰ জৰিয়তে পাব পাৰি, খুব সহজ হৈ আছে। আৰু যদি আপুনি আৰু স্পেচিফিক এটা বেলেগ দিশৰ কথা ক'ম, সেইটো আজিকালি বাতৰি কাকততো বিভিন্ন গণিত সম্পৰ্কীয় এইবিলাক থাকে, পৃষ্ঠা থাকে, গণিতৰ বিভিন্ন কথা থাকে, গতিকে দৃষ্টি আমাৰ কিয় তালৈ নাযায় সেইটোহে কথা। বা আমাৰ যিবিলাক ষ্টেক হোল্ডাৰ, অভিভাৱক হওক, শিক্ষক হওক, সমাজৰ যিবিলাকে কথা ক'লে মানুহে শুনে, সেইসকলেও এই ধৰণৰ কথাবিলাকত আৰোপ কৰিব লাগে। টেলিভিশ্যনৰ কেইবাটাও চেনেল আছে, আপুনি গণমাধ্যমৰ কথা সুধিছিলে, জ্ঞান দৰ্শন বুলি এটা দূৰদৰ্শনৰ চেনেল আছে, তাৰ বাহিৰেও আপুনি টপাৰ জাতীয় কেইবাটাও চেনেল য'ত ফিজিক্স মেথমেটিক্স এইবিলাক শিকোৱা হয় আৰু বৰ সুন্দৰকৈ শিকায়, কিন্তু সেই চেনেলবিলাক জনপ্ৰিয় হোৱা নাই। সেইটো আচলতে সকলো বিষয়ে যে আপোনাৰ মানে আমি খাদ্যবোৰ যেনেকুৱা, সকলো খাদ্য আমাৰ আইচক্ৰীমৰ নিচিনা নহ'ব পাৰে, কিছুমান এনেকুৱা খাদ্য থাকিব পাৰে যিবিলাক আমাৰ শৰীৰৰ কাৰণে প্ৰয়োজনীয় কিন্তু আইচক্ৰীমৰ দৰে লুক্ৰেটিভ নহ'ব পাৰে, টেষ্টফুল নহ'ব পাৰে, কিন্তু আমি সেইফালেও চকু দিয়া দৰকাৰ। ধৰক আমি এতিয়া ভেদাইলতাৰ জোল বা নৰসিংহৰ জোলখন বুলি ক'লে ক'লা ৰং দেখি ল'ৰা ছোৱালীয়ে নেখায়। আপুনি এটা বৰ তাৎপৰ্যপূৰ্ণ কথা ক'লে যে আমি এই বস্তুবিলাক আমাৰ তাত আছে কিন্তু সেই বস্তুবিলাক আমি ল'ব পৰাকৈ আমাৰ এটা পৰিৱেশ সৃষ্টি কৰিব পৰা নাই। আজি এছটেকৰ বৰুৱা ডাঙৰীয়া আছে, ধৰক আপোনালোকে
আমাৰ যিটো আসাম সায়েন্স টেকনোলজি এনভাইৰনমেণ্ট কাউন্সিলৰ জৰিয়তে কাম কৰি আছে, এই প্লেটফৰ্মখনৰ জৰিয়তে আমি ঠিক গণিত বিষয়টো বুলি নকওঁ যে বিজ্ঞানৰ সকলো ধৰণৰ বিজ্ঞান, আজি ছাত্ৰ ছাত্ৰীয়ে যদি গণিতত ভাল হয় পদাৰ্থ বিজ্ঞানতো ভাল হ'ব, অসমীয়াতো ভাল হ'ব, আৰু ইংৰাজী মিডিয়ামত পঢ়িলে ভাল বা বেয়া, আটাইতকৈ ডাঙৰ কথা হৈছে কি ছাত্ৰ ছাত্ৰীসকলৰ বা শিক্ষকৰ এটিটিউড, তেওঁলোকৰ যিটো দৃষ্টিভংগী, গতিকে সেই দৃষ্টিভংগীটোৰ ক্ষেত্ৰত তেওঁলোকে যাতে তেওঁলোকৰ দৃষ্টিভংগীৰ সলনি হ'বই, শিক্ষকৰ দৃষ্টিভংগী সলনি হয়, ছাত্ৰ ছাত্ৰীৰ দৃষ্টিভংগী সলনি হয়, অভিভাৱকৰ সলনি হয়, তাৰ কাৰণে এজটেকে কি কৰি আছে বা কি কৰিব পাৰে যে ছাত্ৰ ছাত্ৰীসকলক? মই কিন্তু আপোনাক আমাৰ এজটেকৰ এটা আমি 2010 চনতে এটা কাৰ্যসূচী আৰম্ভ কৰিছিলোঁ, সেইটো হ'ল ছায়েন্স এণ্ড মেথমেটিক্স ফেচিলিটেটৰ্ছ। হয়, এইটো এটা আমি পৰীক্ষামূলকভাৱে কৰিছিলোঁ অসমৰ 130খন স্কুলত। শিক্ষক নিযুক্তি যিটো দিছিল, শিক্ষক নিযুক্তি নহয়, আমাৰ শিক্ষক বুলি নকওঁ আমি, তেওঁলোকক সহায় ফেচিলিটেটৰ আমি তেনেকুৱা আমাৰ স্কুলবিলাকত এখন স্কুলতে এজন বিজ্ঞানৰ দিছিলোঁ, এজন গণিতৰ দিছিলোঁ। বিশেষকৈ তেওঁলোকৰ কামটো আছিল কি অকল পাঠ্যপুথিত থকা বস্তুখিনি ৰেগুলাৰ কৰ্চ তেওঁলোকে থকা শিক্ষকসকলে পঢ়ায়, তাক আমি পৰিপূৰক হিচাপে কেনেকৈ তাক আকৰ্ষণীয় কৰি তুলিব পাৰোঁ। গতিকে তেওঁলোকৰ কামেই হ'ল সেইটো যে নিয়মীয়া শিক্ষকসকলে নিয়মীয়া পাঠদানৰ লগত তেওঁলোকে কিছুমান কামে কাজে ল'ৰা ছোৱালীক কেনেকৈ সেই বিষয়কেইটাৰ প্ৰতি আগ্ৰহ সৃষ্টি কৰিব পাৰে, জড়িত কৰি ৰাখিব পাৰে। এতিয়াও আমাৰ প্ৰায় 90গৰাকী মানে এতিয়াও কাম কৰি আছে, কিন্তু আমাৰ তাৰ যিটো ফলাফল যথেষ্ট আশাপ্ৰদ। বিশেষকৈ বিজ্ঞানৰ ক্ষেত্ৰত আমি দেখিছোঁ যে বহুত ল'ৰা ছোৱালী সেই বিদ্যালয়বিলাকৰ ল'ৰা ছোৱালী বিজ্ঞানৰ ক্ষেত্ৰত তেওঁলোকে যথেষ্ট আগ্ৰহ, ফলাফল ভাল, আৰু গণিতৰ যিখিনি আমাৰ কাম কৰি আছে তেওঁলোকৰ পৰা যিখিনি আমি এতিয়ালৈকে পাই থাকোঁ সেই স্কুলবিলাকৰ পৰা পাওঁ, যে ল'ৰা ছোৱালীৰ সেই স্কুলবিলাকত গণিত শিক্ষকসকলো যথেষ্ট সুখী, তাত যিখিনি নিয়মীয়া শিক্ষক, আৰু তেওঁলোকে ল'ৰা ছোৱালীৰ আগ্ৰহটো যথেষ্টখিনি বৃদ্ধি কৰিব পাৰিছে। মই এই কথাটো এইকাৰণে আনিছোঁ যে আমাৰ যিটো প্ৰয়াস মানে গণিতটো বা বিজ্ঞানটো আকৰ্ষণীয় কৰিলে প্ৰয়াসটো ঠিক তেনেকুৱা ধৰণে চলাব লাগিব, কাৰণ এওঁলোকক আমি এইটো কথাই কৈছোঁ যে তোমালোকে নিয়মীয়া ছাৰ বাইদেউ পঢ়া নিচিনাকৈ নপঢ়াবা, তাৰ পৰিপূৰক হিচাপে তোমালোকে কেনেকৈ সেই মই আমি যিবিলাক ক'লোঁ এক্টিভিটি যে পাইথাগোৰাছৰ থিয়ৰিটো কিছুমান মডেল সাজি পেলাই বুজাব পাৰি নেকি, তেনেকুৱা ধৰণৰ কামবিলাক ল'ৰা ছোৱালীৰ সৈতে কৰে। বাইদেউ যিটো ক'লে চকৰ বাকচটো, এই চকৰ যিটো আয়তন, বাকচৰ আয়তন, গতিকে সেই বাকচটোত সেই চকবিলাক ভৰাবলৈ কিমান কেইডাল চক লাগিব, চকবিলাক আকৌ আপোনাৰ আগফালটো অকণ জোঙাৰ, তলফালটো বহল, গতিকে উল্টা ফুটাকৈ ভৰাব লাগিব মুখামুখি, এই গোটেই বস্তুবিলাক লৈ পেলাই সেই ঠাইখিনি কেনেকৈ আগুৰিব হাতে কামে শিকোৱা ব্যৱস্থাটো তাৰমানে আমাৰ কৰা গৈছিল। সেই ছাত্ৰ ছাত্ৰী বিশেষকৈ সেই যিখিনি আমাৰ ফেচিলিটেটৰ সহায়কখিনিক আমি গুৱাহাটীত প্ৰায় 21 দিনৰ দীঘলীয়া এটা প্ৰশিক্ষণ আৰু ৰেচিডেঞ্চিয়েল, তাত আমাৰ যিবিলাক সাধাৰণতে বহু ক্ষেত্ৰত আমাৰ যিবিলাক জিলা পৰ্যায়ত চৰকাৰী প্ৰশিক্ষণ হয়, মই যদিও চৰকাৰৰ এগৰাকী বিষয়া তথাপি কওঁ, সেইবিলাকত হয় কি তেওঁলোক আহে ৰাতিপুৱা সময়ত, আহিলে আহি পাওঁতে 11টামান বাজিল কাৰ্যসূচী, সেইসকলকৈ 3টামান বজাৰ পৰা যোৱাৰ চিন্তা হ'লেই, বাছ নাপাম কিবা নাপাম, সেইখন গৈ প্ৰশিক্ষণৰ নামত আচলতে একো নহয়, কিন্তু আমাৰ এই যিটো প্ৰশিক্ষণ দিয়া গৈছিল আমাৰ সম্পূৰ্ণভাৱে এটা আৱাসিক প্ৰশিক্ষণ, আৰু তাত আমি কেইবাগৰাকীও পাৰদৰ্শী ব্যক্তি বেলেগ বেলেগ ঠাইৰ পৰা আনি, আৰু তাত মানে কোনো ধৰণৰ লেকচাৰৰ আমাৰ সিমান তাত কথা নাছিল, তেওঁলোকে নিজে কামবিলাক কৰিব লাগিব। তেনেকুৱা ধৰণৰ আৰু এটা উদাহৰণ মোৰ মনত পৰে এতিয়া, যদি সময় আছে মই ক'ব পাৰোঁ, যে 1995-96 চনত ডিষ্ট্ৰিক্ট প্ৰাইমেৰী এডুকেশ্যন প্ৰগ্ৰেম আছিল, ডিষ্ট্ৰিক্ট প্ৰাইমেৰী এডুকেশ্যন প্ৰগ্ৰেমত তেওঁলোকে এটা প্ৰকল্প লৈছিলে কি ইনোভেটিভ ছায়েন্স টিচিং, ইনোভেটিভ ছায়েন্স টিচিং বুলি কওঁতে কিন্তু তাত আমাৰ গণিতটো সামৰি লোৱা গৈছিল। আমি মই নিজে মোক কিহৰ কাৰণে নাজানো, মোক তেওঁলোকে নি পেলাই মোক এই ডিপিপি প্ৰজেক্টটোত মোক মেইন কোঅৰ্ডিনেটৰ কৰি দিছিলে সেই প্ৰকল্পটোত। তেতিয়া আমি বাহিৰৰ প্ৰশিক্ষণ আনি তাতো আমি প্ৰায় দীঘলীয়া সময়ৰ কাৰণে গুৱাহাটীত আমি সেই যিসকল ভলণ্টিয়াৰ আমি কিছুমান সেই বিজ্ঞানৰ স্বেচ্ছাসেৱক নিযুক্তি দিছিলে ডিপিপিয়ে, মোটকৈ 26জন আছিল, সেই 26জনক আমি ইণ্টাৰভিউ চিণ্টাৰভিউ ছিলেকশ্যন নিৰ্বাচন কৰি আমি তেওঁলোকক দিলোঁ। তাৰ পৰা কিন্তু তেওঁলোকে স্কুলবিলাকত গৈ যেতিয়া কাম কৰিছিল যথেষ্ট, কিন্তু সেই স্কুলবিলাকত আমি এটা যোগাত্মক আমি প্ৰভাৱ দেখা পাইছিলোঁ। পিছত সেইটো কিবা কিবি কাৰণে ডিপিপিও বন্ধ হৈ গ'ল, সেই কিন্তু সেই যে 22-26জনক আমি শিকাইছিলোঁ তেওঁলোকে কিন্তু এতিয়া অসমৰ বিভিন্ন ঠাইত বিজ্ঞান জনপ্ৰিয়কৰণৰ কাৰণে খুব ভাল কাম কৰি আছে, সেইটো এটা যোগাত্মক। আৰু তেওঁলোকক আমি বিজ্ঞান বুলি কৈছোঁ যে তেওঁলোকে সেই গণিতৰ দিশবিলাকো চাইছিল আৰু গোটেই বস্তুটো হাতে কামে। গতিকে মই ভাবোঁ যে এতিয়াও কিছুমান প্ৰয়াস অসমত চলি আছে, মই এতিয়া এজটেকত কাম কৰাৰ কাৰণে এজটেকৰ প্ৰয়াসবিলাক মই জানিছোঁ,
বৰ্তমান মই অসম বিজ্ঞান সমিতিৰ প্ৰধান হৈছোঁ। গতিকে বিজ্ঞান সমিতিয়ে কৰি থকা কথাবিলাক আমি জানো, কিন্তু তেনেকুৱা অসমত আৰু বহুত ঠাইত কিন্তু কিছুমান স্বেচ্ছাসেৱী মনোভাৱে তেনেকুৱা কিছুমান কাম কৰি আছে, সেইবিলাক কিন্তু আমি যদি চাওঁ স্থানীয়ভাৱে খুব কিছুমান খুব আশাপ্ৰদ ফল আমি দেখা পাম। আৰু সেই ঠাইৰ ল'ৰা ছোৱালীবিলাক যদি চাই তেনেকুৱা যিবিলাক সংগঠনে কাম কৰি আছে তাত কিন্তু আমি বহুত ভাল ফলাফল আমি দেখা পাম। আমি আজিৰ এই আলোচনাত বৰ কেইবাটাও গুৰুত্বপূৰ্ণ দিশ ওলাই পৰিছে। গতিকে পুনতে ক'বলৈ হ'লে যে আমি যদি জানো যে শত্ৰুপক্ষ সঁচাকৈ বৰ শক্তিশালী, তেতিয়াহ'লে শক্তিশালী শত্ৰুপক্ষৰ লগত যুঁজিবৰ কাৰণে মই নিজকে সেইমতে প্ৰস্তুত কৰিব লাগিব। গতিকে শিক্ষাৰ্থীয়ে এইটো কথা জানি থোৱা ভাল যে যদি গণিতটো তেওঁলোকে ভাবে যে তেওঁলোকৰ কাৰণে এটা শক্তিশালী প্ৰত্যাহ্বান, তেতিয়াহ'লে শিক্ষাৰ্থীসকলে সেই প্ৰত্যাহ্বানৰ সন্মুখীন হওক। আৰু সেই প্ৰত্যাহ্বানৰ সন্মুখীন হ'বলৈ যাওঁতে তেওঁলোকে সমাজত যিখিনি অৱলম্বন আছে তেওঁলোকৰ প্ৰথম গুৰু শিক্ষক শিক্ষয়িত্ৰীসকলৰ প্ৰতি শ্ৰদ্ধাবান হওক। শিক্ষক শিক্ষয়িত্ৰীৰ সহায়ত তেওঁলোকে কিতাপত থকা বস্তুবিলাক অনুশীলন কৰক। আমি শিক্ষকসকললৈও হয়তো এইটো আবেদন জনাব পাৰিম যে আমাৰ যিহেতু সমাজ এখনৰ যিটো সামগ্ৰিক বিকাশ, এই সামগ্ৰিক বিকাশটোৰ ক্ষেত্ৰত যিহেতু ছাত্ৰ ছাত্ৰীয়ে আমাক তেওঁলোকৰ আমাৰ আহি থকা প্ৰজন্মৰ বা জীৱনৰ সমাজৰ তেওঁলোকে আমাৰ মূলধন, গতিকে তেওঁলোকক আগুৱাই নিয়াৰ কাৰণে শিক্ষকসকলে যৎপৰোনাস্তি চেষ্টা কৰক। যি ধৰণৰ কিতাপ পত্ৰ লাগে তেওঁলোকে অলপ কঠোৰ শ্ৰম কৰি চাইল্ড চেণ্ট্ৰিক এডুকেশ্যনটো সঠিক ৰূপত ৰূপায়ণ কৰাৰ ক্ষেত্ৰত তেখেতে যত্নপৰ হওক। আৰু লগে লগে আমি যেনেকৈ কৈ থাকোঁ যে আজি কম্পিউটাৰ মোবাইলে আমাৰ ছাত্ৰ ছাত্ৰীক ধ্বংস কৰিলে, এই বস্তুবিলাক আচলতে আমাৰ ধ্বংসকাৰী বস্তু নহয়, এইবিলাক হয়তো আমি গঠনমূলকভাৱে কি ধৰণে ব্যৱহাৰ কৰিব পাৰোঁ, যে ছাত্ৰ ছাত্ৰীয়ে এইবিলাকৰ পৰা কেনেকৈ সুফল ল'ব পাৰে, সেই টেকনিকখিনি সেই কৌশলখিনি আমি শিক্ষাৰ্থীসকলক দিব লাগে। শিক্ষকসকলে তাৰ পৰা সেইখিনি বস্তুৰ গুৰুত্ব দিয়ক আৰু অভিভাৱক অভিভাৱিকাসকলেও অন্ততঃ এইটো কথা তেওঁলোকে কৰক যে স্কুলত এডমিশ্যন দিয়াৰ আগতেই যাতে তেখেতসকলে টিউচন নিদিয়ে, অন্ততঃ নিজাববীয়াকৈ ছাত্ৰ ছাত্ৰীসকলে কিছু অনুশীলন কৰাৰ যাতে সময় পায়। কাৰণ আমি দেখিছোঁ প্ৰায়ে আমি সকলো অভিভাৱকে ভাবোঁ যে মোৰ ল'ৰাটো ভাল ক্ৰিকেট খেলুৱৈ হওক, ভাল গায়ক হওক, ভাল ফুটবলাৰ হওক, সকলোতে তাক পাৰদৰ্শী কৰিবৰ কাৰণে আমি লৈ ফুৰোঁ, কিন্তু শেষত গৈ আমি দেখা পাওঁ যে জেক অফ অল মাষ্টাৰ অফ নান তেনেকুৱা ধৰণৰ এটা হয়তো পৰিৱেশ হয়। গতিকে এটা নিৰ্দিষ্ট বিষয়ত শিক্ষাৰ্থীসকলক মনোনিৱেশ কৰি ৰাখি তেওঁলোকক গণিতৰ অনুশীলন যদি তেওঁলোকে বেছি ধৰণেৰে কৰে, আমি ভাবিম আহি থকা দিনত আমাৰ এই গণিত ভীতিগ্ৰস্ততা বোলা বিষয়টো এটা উৰা বাতৰি বুলি আমি ক'ব পাৰিম, তাৰ কোনো ভিত্তি নথকা বিষয় বুলি ক'ব পাৰিম। গতিকে আমি আমাৰ আলোচনা এইখিনিতে সামৰিছোঁ। শ্ৰী অতনু ভট্টাচাৰ্য ডাঙৰীয়া, শ্ৰী আৰতি ভট্টাচাৰ্য বাইদেউ আৰু ডক্টৰ জয়দীপ বৰুৱা, আমি তিনিওগৰাকী ব্যক্তিয়ে তেখেতসকলৰ বহুমূলীয়া সময় খৰচ কৰি আমাৰ মাজত আহিছিল। তেখেতসকলে সমাজলৈ এটি মেছেজ দিব বিচাৰিছে, গতিকে এই মেছেজে যাতে আমাৰ সমাজৰ উত্তীৰ্ণ ঘটাত কাম হ'ব পাৰে, ফলপ্ৰসূ হয়, তাৰ প্ৰতি আশা ৰাখি আজিৰ এই আলোচনা ইমানতে সামৰিছোঁ। নমস্কাৰ। নমস্কাৰ।